অসমৰ আঞ্চলিক দল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ সমৰ্থনত ইএছডিচিলৰ প্ৰাৰ্থী হৈ মই সোতৰ নং বুকাজান বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ আজি মই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিছোঁ। মোৰ সকলো সমৰ্থক ৰাজ্যক লৈ আজি মই মনোনয়ন পত্ৰ দাখিল কৰিম, তাৰপিছত মই নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈ যাম। ইয়াতে মই সকলো ৰাইজৰ সমৰ্থন কামনা কৰিছোঁ। আপোনালোকৰ দৰে সাংবাদিক ৰাইজসকলে আমাৰ যি ৰাইজৰ প্ৰতি আমাৰ ক'বলগীয়া কথা আছে সেইখিনি যাতে আপোনালোকে ভালদৰে অৱগত কৰে মই আপোনালোকৰ মানে অনুৰোধ জনাইছোঁ। কি আশা লৈ আপোনালোকে নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিব? জিকাৰ আশা লৈ আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ, আমি জয়যুক্ত হ'ব লাগিব। জয়যুক্ত হোৱাৰ পিছত বোকাজানৰ উন্নতিৰ বাবে আপুনি কি কৰিব? অকল বোকাজান বুলিয়েই নহয়, উন্নতি কৰাটো কেৱল বোকাজান বা কাৰ্বি আংলং বুলি নহয়, অসমত কেইবাটাও জ্বলন্ত সমস্যা আছে। যি সমস্যা সমাধানৰ কাৰণে অসমৰ ৰাইজে আঞ্চলিক দল গঠন কৰিছে, ৰাইজৰ দল গঠন কৰিছে আৰু অসম জাতীয় পৰিষদ দল গঠন কৰিছে। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ লগত এএছডিচিৰ মিত্ৰতা আছে আৰু সেই মিত্ৰতা সূত্ৰে আমি এই নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ। গতিকে আঞ্চলিক দলৰ যিখিনি উদ্দেশ্য, যি লক্ষ্য, সেইটো ৰূপায়ণ কৰাটো আমাৰ কৰ্তব্য। জিকাৰ পাছতে সেইখিনি আমি কৰিবই লাগিব। কংগ্ৰেছ বা বিজেপি চৰকাৰে অসমৰ ৰাইজক যি ঠগন দিলে তাৰ বিপৰীতে যুঁজিবলৈ যি দল আগবাঢ়ি আহিছে আমি সেই দলৰ যিটো কাৰ্যসূচী সেয়া ৰূপায়ণ কৰিম নিৰ্বাচনৰ পিছত। তাৰ লগতে কাৰ্বি আংলং বা বুকাজানত কেইবাটাও সমস্যা আছে, দীৰ্ঘদিনীয়া সমস্যা আছে। মই ক'লোঁ কাৰ্বি আংলং ৰাইজে উন্নত কাৰ্বি আংলং গঠন গঢ়িবলৈ, কাৰ্বি আংলং সুৰক্ষিত কৰিবলৈ আন্দোলন চলাই আহিছে। আন্দোলন সফল নহ'লেও কিন্তু কেইবাটাও চুক্তি সমাপন কৰিছে। এই চুক্তিমতে কিন্তু ইয়াত কাম হোৱা নাই, চুক্তি ৰূপায়ণ হোৱা নাই। MOU মেমৰেণ্ডম অফ আণ্ডাৰষ্টেণ্ডিং ভালদৰে পৰিচালনা হোৱা নাই আৰু মেমৰেণ্ডম অফ ছেটেলমেণ্ট সম্পূৰ্ণ একোৱে মানে ৰূপায়ণ নহ'ল। সেইখিনি ৰূপায়ণ কৰা হ'লে হাজাৰ হাজাৰ যুৱক যুৱতীসকলক আমি কৰ্মসংস্থাপন দিব পাৰিলেহেঁতেন, হাজাৰ হাজাৰ জনসাধাৰণক আমি সা সুবিধা দিব পাৰিলেহেঁতেন। সেই যিটো পাই থোৱা ক্ষমতা সেইখিনি অনাটো আমাৰ কৰ্তব্য হ'ব। জিকাৰ পাছত এক নম্বৰ এইকেইটামান আমি কাম কৰিম।